তোমাকে ধুলা না আঙুলি তে হেৰি মাটি সোমাই যাব বাড়ি লব লাগে তাতে উঠিব নালাগে দে কিমান ডাঙৰ অলপ আৰু অলপ ঠাণ্ডা দে এইটো চাইডত এই আনিমে চা তোমালোকে ইফালে থাকিব নালাগে পৰি যাব পৰি যাব হৈছেনে ভাল এই মাটি যে আছে মাটি নিয়ে ইয়াতে দি দিয়া এই হৈছে তোমালোকৰ ৰোৱাটো দেখা পাইছো দে হৈছে নেকি হৈছেনে দে হ'ব দে এতিয়া ফুলটো ৰুই দিয়া দে ডাঙৰ ইফালে চাই দে এবাৰ মই ভিডিঅ' বনাইছোঁ দে ফটো উঠোৱা নাই